নগাঁৱৰ কংগ্ৰেছ সভাত এলাগি সাংসদ পৰ্যুত বৰদলৈ বৰদলৈ অনুপস্থিতিৰ প্ৰসংগই জোকাৰিছে ৰাজীৱ ভৱনৰ ভিতৰ চৰা নগাঁও সংসদীয় সমষ্টিৰ পৰাই হেৰাই যাব নেকি পৰ্যুত বৰদলৈ নগাঁও জিলা কংগ্ৰেছৰ উদ্যোগত বিশাল কৰ্মী সভা বুধবাৰে বিশাল কৰ্মী সভাত অনুপস্থিত নগাঁৱৰ সাংসদ পৰ্যুত বৰদলৈ সাংসদ তথা অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ জ্যেষ্ঠ নেতাগৰাকী সু শৰীৰে উপস্থিত নথকাটো বাদেই নগাঁও কংগ্ৰেছে প্ৰদৰ্শন নকৰিলে সাংসদ বৰদলৈ হৰ্ডিং পোষ্টাৰ এনে পৰিস্থিতিত সাংসদ পৰ্যুত বৰদলৈ কংগ্ৰেছৰ এটা লবিয়ে কৌশলেৰে এলাকি কৰা বুলি সম্প্ৰচাৰ হ'ল বাতৰি তাৰ পিছতেই প্ৰসংগটো সন্দৰ্ভত মন্তব্য আগবঢ়ালে এ পি চি চিৰ জ্যেষ্ঠ নেতা দেৱব্ৰত শইকীয়াই শইকীয়াৰ দাবী বিদেশ ভ্ৰমণৰ বাবেহে উপস্থিত নাথাকিল পৰ্যুত বৰদলৈ সম্প্ৰচাৰিত বাতৰিক মুখৰোচক আখ্যা শইকীয়াৰ পৰ্যুত বৰদলৈ ডাঙৰীয়াই সংসদীয় কামত বোধ কৰোঁ বিদেশ ভ্ৰমণলৈ প্ৰস্তুতি হৈ আছে তেওঁ যাবলৈ আৰু সেই গতিকে তেখেতে উপস্থিত থাকিব পৰা নাই আৰু এনেকুৱা কথা আপোনালোকৰ বাতৰি মুখৰোচক বাতৰি হ'ব পাৰে প্ৰকৃত নহয় দলীয় সভাত পৰ্যুত বৰদলৈ হৰ্ডিং কিয় নাথাকিল বুলি সাংবাদিকে প্ৰশ্ন কৰাত দেৱব্ৰত শইকীয়াৰ উত্তৰ আছিল এয়া মই যোৱাও নাই কালি মই তিনিচুকীয়াত আছিলোঁ আৰু মোৰ কোনো কথা শুনাও নাই কোনোবাই কিবা কৰিছে যদিও মই নাজানো নাই কৰা যদিও নাজানো মন্তব্য নিদিওঁ প্ৰদেশ কংগ্ৰেছৰ জ্যেষ্ঠ নেতা তথা বিধানসভাৰ বিৰোধী দলপতিয়ে আত্মপক্ষ সমৰ্থন কৰি এনে মন্তব্য আগবঢ়ালে যদিও নগাঁও ৰাজীৱ ভৱনত অনুষ্ঠিত দলীয় সভাত নাছিল সাংসদ পৰ্যুত বৰদলৈ এখনো হৰ্ডিং সাংসদ পৰ্যুত বৰদলৈ হৰ্ডিং দলীয় সভাত নথকাৰ প্ৰসংগত বুধবাৰে বিব্ৰত হৈছিল জিলাখনৰ দুই কংগ্ৰেছ বিধায়ক নুৰুল হুদা আৰু শিৱামণি বৰা ৰাজীৱ ভৱনতো আছে ৰাজীৱ ভৱনতো আছে এনেকে আপোনালোকে আপোনালোকে এনেকে জ্যাংবিলাক সৃষ্টি নকৰিব মই অনুৰোধ জনাইছোঁ আপোনালোক নিৰপেক্ষ হওক হৰ্ডিংছ আমাৰ আছে সেইখন হৰ্ডিংছ ময়ো নটিচ কৰা নাই মই এতিয়া সেই কথাটো সুধিম মই উল্লেখযোগ্য যে দলীয় অন্তঃকণ্ডলৰ অভিযোগ আনি শেহতীয়াকৈ কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰিছে জিলাখনৰ কংগ্ৰেছ সভাপতি সুৰেশ বৰাই বিজেপিত যোগদান কৰাৰ আগদিনা সুৰেশ বৰাৰ ঘৰত গৈ উপস্থিত হৈছিল সাংসদ পৰ্যুত বৰদলৈ আনহাতে সুৰেশ বৰাই বিজেপিত যোগদান কৰাৰ পিছত নগাঁৱত কংগ্ৰেছৰ শক্তি প্ৰদৰ্শনৰ বাবেই বুধবাৰে আয়োজন বিশাল কৰ্মী সভাৰ সভাৰ মুখ্য উদ্যোক্তা আছিল চামগুৰিৰ বিধায়ক ৰকিবুল হুছেইন অভিযোগ মতে ৰকিবুল হুছেইন আৰু পৰ্যুত বৰদলৈ সংঘাত দীৰ্ঘদিনীয়া ইয়াৰ মাজতে বুধবাৰে বিশাল সভা আয়োজন কৰি কলিয়াবৰৰ সাংসদ গৌৰৱ গগৈক বাইকত উঠাই নগাঁও ঘূৰালে ৰকিবুল হুছেইনে উল্লেখযোগ্য যে শেহতীয়াকৈ নিৰ্ধাৰণ হোৱা সমষ্টিকেন্দ্ৰিক বিবাদত কলিয়াবৰৰ সংসদীয় সমষ্টিৰ সলনি হ'ব কাজিৰঙা কাজিৰঙাত মুঠেও সুৰক্ষিত নহয় গৌৰৱ গগৈ গৌৰৱ গগৈক যোৰহাটলৈ পঠিওৱাৰ অংক হাইকমাণ্ডাৰ এনে সন্ধিক্ষণত নগাঁৱৰ পৰা পৰ্যুত বৰদলৈক আঁতৰাই সংসদীয় সমষ্টিটোত নিজৰ খোপনি ফুটিবলৈ এতিয়া ৰকিবুল হুছেইনে কুচকাৱাজ অব্যাহত ৰখা স্পষ্ট হৈ উঠিছে ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ